হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে বুলি। আজি এটা ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো ভাল পাব। কেতিয়াবা হঠাতে আলহী আহিলেও আপোনালোকে এনেকৈ বনাই দিব পাৰে বা ঘৰত ব্ৰেকফাষ্টৰ সময়তো এনেকৈ বনাই খাব পাৰে, নতুবা ল'ৰা ছোৱালীকো টিফিনতো দিব পাৰে। এয়া হৈছে অনিয়ন পৰাঠা, পিঁয়াজৰ পৰঠা। খুব কম বস্তুৰে কম সময়তে বনাব পাৰে। এনেকৈ আমলেট আৰু টমেটৰ চচৰ লগতো সময় নাথাকিলে এনেকৈ ইজিলি খাব পাৰে। আপোনালোকে চব্জিৰ লগতো খাব পাৰে, নিজৰ ইচ্ছা কথা, কিন্তু একদম খুব সহজতে হয় আৰু খাবলৈ বিৰাটেই টেষ্টি হয়। এদিন ট্ৰাই কৰি চাওকচোন এই অনিয়ন পৰঠাটো। আৰু ব'লক বেছি দেৰি নকৰি আমি ৰেচিপিৰ মাজলৈ যাওঁ। মইনো কেনেকৈ বনালোঁ এই অনিয়ন পৰঠাটো। অনিয়ন পৰঠা বনাবৰ কাৰণে আমাক কি লাগে আহকচোন চাই লওঁ। তাৰ বাবে মই লৈছোঁ গেহু আটা, মানে ৰঙা আটাটো লৈছোঁ 1 কাপ, আৰু ময়দা লৈছোঁ 1 কাপ। আপোনালোকে অকল ৰঙা আটাটো দি পেলাইও বনাব পাৰে, ময়দাটো নিদিয়াকৈও পাৰে বনাব তেনেকৈ। এতিয়া মই ডাঙৰ চামুচখনেৰে এইখনেৰে 1 চামুচ ৰিফাইন তেল দিছোঁ। ইয়াত আপোনালোকে ঘিউ নিদিব, সানোতে ৰিফাইনেই দিব। ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু নিমখ দি গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই নৰ্মেল পানী লৈছোঁ। নৰ্মেল পানী দি পেলাই মই এতিয়া এটা ডো বনাই ল'ম। ডোটো বহুত বেছি মুঠিব নালাগে, এটা হিচাপত মুঠিব লাগিব, যাতে বহুত বেছি টান নহয়, এটা হিচাপত হয়। এয়া চাওকচোন, মই ডোটো ভালদৰে মুঠি ল'লোঁ। বহুত বেছি মই মুঠা নাই, অলপ হিচাপত ৰাখিছোঁ। বেছি মুঠিলে পৰঠাটো ভাল নহ'ব। এতিয়া মই 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখি দিম। আৰু এয়া চাই লওকচোন, মই বহুত বেছি মুঠা নাই, ইমানটো চাইজতে আমি মুঠিব লাগিব। এতিয়া মই লৈছোঁ 4টা পিঁয়াজ কাটি লৈছোঁ মিহি মিহিকৈ, আৰু হাতেৰে অলপ মোহাৰি লৈছোঁ। এতিয়া মই কাটি লোৱা অলপ ধনিয়া দিছোঁ, কেঁচা ধনিয়া। এতিয়া মই ইয়াতে আধা চামুচ কাশ্মীৰী ৰেড চিলিটো দিছোঁ। এইটো দিলে নুপুৰে, মানে জ্বলা নহয়। আৰু আধা চামুচ গৰম মছলা দিছোঁ, আৰু অকণমান নেমু ৰস দিছোঁ। আপোনালোকে যদি নেমুটো খাই বেয়া পায়, তেতিয়া আপোনালোকে চাট মছলাটোও দিব পাৰে। আৰু যদি খাই ভাল পায়, ইয়াতে কেঁচা জলকীয়া মিহি মিহিকৈ কাটি পেলাই দিব পাৰে, কিন্তু মই জলকীয়াটো নাই দিয়া, আপোনালোকে দিওঁ বুলিলে দিব পাৰে। এতিয়া মই হাতেৰে গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম, আৰু পিঁয়াজখিনি অকণমান হাতেৰে এনেকৈ মোহাৰি দিম, যাতে ইয়াৰ মছলাখিনি পিঁয়াজত ভালদৰে সোমাই যায়। আৰু এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ। নিমখটো লাষ্টত এইটো কাৰণেই দিছোঁ, আগতে দিয়া হ'লে পিঁয়াজৰ পৰা এটা পানী ওলাই, নিমখটো দিলে পানীটো ওলাই গ'লহেঁতেন, সেইকাৰণে মই দেৰিকৈ দিছোঁ। মই এনেদৰে 4টা লাডু বনাই লৈছোঁ পৰঠা দুটা বনাবৰ কাৰণে। আপোনালোকেও ইমানটো চাইজতে বনাই ল'ব। বৰ বেছি লাডুটো সৰু নকৰিব, এটা হিচাপত ডাঙৰ এটা ৰুটি হোৱাকৈ তেনেদৰে বল বনাই ল'ব। মই ডাঙৰকৈ ৰুটি এটা বেলি লৈছোঁ, আৰু এতিয়া মই ইয়াতে ৰিফাইন বা গৰু ঘিউ যিকোনো এটা লগাই ল'লে হৈছে ব্ৰাছৰ সহায়ত। মই ৰিফাইন তেলকে সানিছোঁ, আপোনালোকে গৰু ঘিউ যদি খাই ভাল পায়, গৰু ঘিউ দি পেলাইও সানি ল'ব পাৰে এনেকৈ। এতিয়া মই পিঁয়াজখিনি ইয়াৰ ওপৰত লাহে লাহে দি দিম। আপোনালোকে যদি বেছিকৈ খাই ভাল পায়, তেতিয়া এটা হিচাপত দিব পাৰিব সৰহকৈ পিঁয়াজখিনি। বৰ বেছি দিলেও ওলাই যাব পাৰে, তো সেইকাৰণে এটা হিচাপত দিব। কিন্তু খাই বহুত বেছি ভাল লাগে, আপোনালোকে এদিন ট্ৰাই কৰি চাওকচোন, এনেকৈ খাবলৈ বহুত বেছি টেষ্টি হয়। এতিয়া মই এনেদৰে পিঁয়াজখিনি চাৰিওফালে ভালকৈ মিলাই পেলাই দি দিছোঁ। পিঁয়াজখিনি দিয়াৰ পাছত মই এটা ৰুটি আকৌ ইয়াৰ ওপৰতে এনেদৰে দি দিছোঁ, আৰু ছাইডকেইটা অকণমান হেঁচি দিছোঁ, যাতে পিঁয়াজখিনি বাহিৰলৈ ওলাই আহিব নোৱাৰে। হাতকেইখন নাচাব, ৰুটিটোকে চাওক, একদম সময় পোৱা নাই হাতৰ লগত লাগিবলৈ। তো এনেদৰে হেঁচি দিব। তাৰপাছত কাটা চামুচ এখনে বা ফোক এখনে এনেদৰে ছাইডকেইটাত অকণমান হেঁচি দিব, তেতিয়া পিঁয়াজখিনি বাহিৰলৈ ওলাই নাযায়, ধুনীয়াকৈ এটা শ্বেপো বহি পৰিব। এতিয়া মই টাৱা এখন পাতি লৈছোঁ ইয়াতে, আৰু এতিয়া মই পৰঠাটো ইয়াৰ ওপৰত দি দিম লাহেকৈ, আৰু গেছটো একেবাৰে মই মিডিয়ামত ৰাখিম।
আৰু অলপ ওপৰত গৰু ঘিউটো 1 চামুচ দি দিম। এতিয়া মই লাহেকৈ উল্টিয়াই দিছোঁ পৰঠাটো আৰু এইটো সাইডে দিয়া নাছিলোঁ গৰু ঘিউ, আকৌ 1 চামুচ দি দিছোঁ। এয়া চাওক, এতিয়া মই আকৌ এবাৰ উল্টিয়াই দিছোঁ আৰু আকৌ সাইডবিলাকত 1 চামুচ গৰু ঘিউ দি দিম ধুনীয়াকৈ। তেতিয়া খাবলৈ ক্ৰিস্পি হ'ব, ভাল হ'ব। সাইডবিলাকৰ কাৰণে 1 চামুচ গৰু ঘিউ দি দিব আপোনালোকে। এয়া মই দি দিছোঁ চাওকচোন, খাবলৈ তেতিয়া বহুত বেছি ভাল লাগে, নহ'লে কেতিয়াবা সাইডটো নিসিজে। এয়া চাওক, আমাৰ পৰঠাটো ৰেডি হৈ গ'ল খুব কম সময়তে আৰু সহজতে, খাবলৈও বিৰাটেই ভাল। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, তেতিয়া ক'ব মোক কমেণ্ট কৰি কিমান ভাল পালে খাই আপোনালোকে সহজতে এই পৰঠাটো। এয়া চাওক, পৰঠাখিনি আমাৰ হৈ গ'ল, কি ধুনীয়া হৈছে দেখিবলৈ, একদম ক্ৰিস্পি হৈছে। আৰু মই ইয়াত খাবৰ কাৰণে মই সহজতে আমলেট এটা লৈছোঁ আৰু টমেটৰ চচ। খুব কম সময়তে এনেদৰে আপোনালোকে ইজিলি খাব পাৰে। কেতিয়াবা বহুত বনাবলৈ মন নাযায়, তেতিয়া এনেকৈ আমলেট এটাই আৰু টমেটৰ চচ লৈ পেলাই খাব পাৰে। আৰু কিবা চব্জিৰ লগতো খাওঁ বুলিলে খাব পাৰে, নিজৰ কথা। মই কম সময়তে বনাই খাবৰ কাৰণে মই ইয়াত দেখুৱাইছোঁ। ৰাতিপুৱা ব্ৰেকফাষ্টতো খাব পাৰে, ল'ৰা ছোৱালীক টিফিনতো দিব পাৰে, নাইবা কেতিয়াবা হঠাতে আলহী আহিলেও আপোনালোকে এনেকৈ খাবলৈ বনাই দিব পাৰে। বহুত বেছি খাই ভাল লাগে আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকে খাই বহুত বেছি ভাল পাব। এয়া চাওকচোন, কি ধুনীয়া হৈছে পৰঠাটো। এয়া চাওক, মই এতিয়া এটা পৰঠাৰ অকণমান আপোনালোকক ছিঙি পেলাই এয়া খাই দেখুৱাইছোঁ। এয়া চাওক, ছিঙি দেখুৱাইছোঁ, কি ধুনীয়া হৈছে পৰঠাটো। ভিতৰৰ ফালৰ পৰাও সিজিছে, সেইকাৰণে ভালদৰে গেছটো কমাই ৰাখিব, তেতিয়া ধুনীয়াকৈ সিজি যায়। যিহেতু আমি 2টা ৰুটি দি পেলাই বনাইছোঁ, এনেকৈ চচ দিও লগাই খাব পাৰে, বহুত বেছি ভাল লাগে খাই। আৰু আজিৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আৰু নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল বটনটো হিট কৰি থ'ব, যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। পুনৰ আকৌ নতুন এটা ভিডিঅ' লৈ লগ পাম। আজিলৈ আহিলোঁ, বাই বাই।